প্রিয় বন্ধু, আপুনি গাহৰি পালন অর্থাৎ পিগেৰি ফার্মিংৰ বিজনেস কৰি আত্মনির্ভর হবলৈ বিচাৰে নেকি? তেনেহলে আপোনাৰ বাবে এটা অতিকৈ সুখৰ খবৰ। অসম চৰকাৰৰ এক বিশেষ আঁচনিৰ জৰিয়তে আপুনি লাভ কৰিব সম্পূৰ্ণ 3 কোটি টকা। প্রিয় বন্ধুসকল, অসম চৰকাৰৰ কি আঁচনিৰ জৰিয়তে সম্পূৰ্ণ 3 কোটি টকা লাভ কৰিব পাৰে? এই আঁচনিৰ 3 কোটি টকা কোনসকলকে লাভ কৰিব? এপ্লাই কৰিবলৈ আপোনাৰ কি কি যোগ্যতা থাকিব লাগিব? কি কি ডকুমেণ্টৰ প্ৰয়োজন হ'ব? কেনেকৈ আৰু ক'ত এপ্লাই কৰিব? সম্পূৰ্ণ প্ৰচেছ ডিটেইলত এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম। আপুনি ভিডিঅ'টোত এটা লাইক কৰি দিয়ক, লগতে আপোনাৰ বন্ধু বা বান্ধৱীক ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক। আৰু যদিহে পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলটোত ভিডিঅ' চাই আছে, তেনেহলে চেনেলটো ছাবস্ক্রাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব। প্রিয় বন্ধুসকল, আপোনালোকে জানেনে বর্তমান সময়ত অসমত গাহৰিৰ চাহিদা আটাইতকৈ বেছি, কিন্তু এই চাহিদা অনুপাতে ইয়াৰ প্ৰডাকচন মাত্র 14%, যাৰ ফলত ইয়াৰ চাহিদা পূৰণৰ বাবে বহিৰাজ্যৰ পৰা আমদানি কৰিব লগা হয়। প্রিয় বন্ধুসকল, এই সমস্যাটো সমাধানৰ বাবে আৰু অসমৰ থলুৱা গাহৰি পালকসকলক গাহৰি পালনৰ বাবে মটিভেট কৰাৰ বাবে এক বিশেষ আঁচনি মুকলি কৰিছে, যাৰ নাম হৈছে চিফ মিনিষ্টাৰ ফ্লেক্সিপ প্ৰগ্ৰেম ফৰ ছেল্ফ চাফিচিয়েন্সি ইন পৰ্ক এণ্ড এগ প্ৰডাকচন, যাৰ জৰিয়তে অসমৰ থলুৱা গাহৰি পালকসকলক গাহৰি পালন কৰিবলৈ অধিকতম সম্পূৰ্ণ 3 কোটি টকাৰ লোন প্ৰদান কৰে, য'ত 1 কোটি টকা চৰকাৰী ছাবচিডি লাভ কৰিব, অৰ্থাৎ সম্পূৰ্ণ ফ্ৰী, এটকাও ঘূৰাই দিব নালাগে। প্ৰিয় বন্ধুসকল, এই আঁচনিটো বৰ্তমান চৰকাৰে 4টা লেভেলত মুকলি কৰিছে। 1 নম্বৰ, আপুনি যদি বৰ্তমান 2টা গাহৰিৰে এই ব্যৱসায় ষ্টাৰ্ট কৰিব বিচাৰিছে, তেনেহলে লোন লাভ কৰিব 32,000 টকা, য'ত 16,000 টকা অৰ্থাৎ 50% চৰকাৰক ঘূৰাই দিব নালাগে, এয়া সম্পূৰ্ণ ফ্ৰী। 2 নম্বৰ, আপুনি যদিহে 2টা মাইকী গাহৰিৰে এই ব্যৱসায় ষ্টাৰ্ট কৰিব বিচাৰিছে, তেনেহলে লোন লাভ কৰিব 64,000, য'ত 50% ছাবচিডি অৰ্থাৎ 32,000 টকা চৰকাৰৰ পৰা সম্পূৰ্ণ ফ্ৰীকৈ লাভ কৰিব। 3 নম্বৰ, যদিহে 25 গৰাকী মাইকী গাহৰি আৰু 5টা মতা গাহৰি আৰু 125 গৰাকী মাইকী গাহৰিৰ পোৱালিৰে এই ব্যৱসায় ষ্টাৰ্ট কৰিব বিচাৰিছে, তেনেহলে লোন লাভ কৰিব সম্পূৰ্ণ 75,00,000 টকা, য'ত 25,00,000 টকা ছাবচিডি লাভ কৰিব অৰ্থাৎ চৰকাৰৰ পৰা ফ্ৰীকৈ দিব। 4 নম্বৰ, 100 গৰাকী মাইকী গাহৰি, 20টা মতা গাহৰি আৰু 500 গৰাকী মাইকী গাহৰিৰ পোৱালিৰে যদি এই ব্যৱসায় ষ্টাৰ্ট কৰিব বিচাৰিছে, তেনেহলে লোন লাভ কৰিব সম্পূৰ্ণ 3 কোটি টকা, য'ত 1 কোটি টকা ছাবচিডি অৰ্থাৎ চৰকাৰে ফ্ৰীকৈ দিব। প্ৰিয় বন্ধুসকল, এতিয়া জানো হওক এই আঁচনি কি ধৰণে এপ্লাই কৰিব লাগিব। এইখিনিতে এটা গুৰুত্বপূৰ্ণ কথা ক'ব বিচাৰিছোঁ, আপুনি যদি কোনো আঁচনিত বহুবাৰ এপ্লাই কৰিও সেই আঁচনিৰ লাভ উঠাব পৰা নাই, সেইবুলিয়েই কোনো এটা আঁচনি যে ফেক সেইবুলি কেতিয়াও নাভাবিব। কাৰণ এই আঁচনিবোৰৰ পৰা ইতিমধ্যে বহু লোকে 1,00,000 টকা চৰকাৰৰ পৰা লৈ নিজাকৈ ব্যৱসায় কৰি স্বাৱলম্বী হৈ আছে। আপুনি এই আঁচনিবোৰৰ লাভ নোপোৱাৰ কাৰণটো এইটোও হ'ব পাৰে যে আপুনি সঠিকমতে হয়তো এপ্লাই কৰিব জনা নাই। তেনেহলে এতিয়া জানো আহক এই আঁচনিৰ পৰা লাভ উঠাবৰ বাবে আপুনি কি ধৰণে এপ্লাই কৰিব লাগিব। পোনপ্ৰথমতে 4টা কেটেগৰীৰ ভিতৰত যিটো কেটেগৰীৰ আপুনি ব্যৱসায়টো ষ্টাৰ্ট কৰিব বিচাৰিছে, সেই কেটেগৰীটোৰ এখন প্ৰজেক্ট ৰিপৰ্ট আপোনাৰ ঘৰৰ ওচৰতে থকা ভেটেনাৰী অৰ্থাৎ পশু চিকিৎসালয়ৰ এজন ডক্টৰৰ পৰা প্ৰজেক্ট ৰিপৰ্ট বনাই ল'ব। তাৰপিছত এই প্ৰজেক্ট ৰিপৰ্টটোৰ লগতে এই আঁচনিখনৰ এডভাৰটাইজটোৰ লগতে এখন ফৰ্ম পাব, সেই ফৰ্মখন ফিল আপ কৰি প্ৰজেক্ট ৰিপৰ্টটোৰে সৈতে প্ৰয়োজন হোৱা ডকুমেণ্টখিনি বেংকত জমা দিব লাগিব। আৰু প্ৰায়ে আপোনালোকে কমেণ্ট কৰে যে বেংকে আপোনালোকক লোন নিদিয়ে, বা যদিহে বেংকে আপোনাক কয় যে এই আঁচনি অহা নাই বুলি, তেনেহলে মোৰ কমেণ্ট বক্সত নতুবা ডেছক্ৰিপশ্যন বক্সত হোৱাটছআপৰ লিংকটো দি দিম, তাতে আপোনালোকে ফ'ল' কৰি ল'ব, য'ত আপোনালোকে এই আঁচনিটোৰ সম্পূৰ্ণ এডভাৰটাইজখন পাই যাব। আৰু বেংকে যদিহে এই আঁচনি অহা নাই বুলি কয়, তেনেহলে এডভাৰটাইজখন দেখুৱাই দিব। আৰু যদিহে আপুনি সঠিকমতে আটাইবোৰ ডকুমেণ্ট বেংকত শ্ব' কৰিব পাৰিছে, তেনেহলে আপোনাৰ লোনটো বেংকে চেংচন কৰি দিব। আপোনাৰ লোনটো চেংচন হোৱাৰ পিছত বেংকে চৰকাৰৰ পৰা ছাবচিডি ক্লেইম কৰিব। এই ছাবচিডি ক্লেইম কৰিবৰ বাবে বা লোনটো লাভ কৰিবৰ বাবে আপোনাৰ কিছুমান ডকুমেণ্ট থাকিব লাগিব। প্ৰিয় বন্ধুসকল, এতিয়া জানো হওক এই আঁচনি এপ্লাই কৰিবৰ বাবে আপোনাৰ কি কি ডকুমেণ্ট থাকিব লাগিব। প্ৰথম ডকুমেণ্টখন হৈছে ছাবচিডি ক্লেইম কৰা ডকুমেণ্টখন, যাৰ ফৰ্মেটটো আঁচনিখনৰ কপিটোৰ মাজতে লাভ কৰিব। 2 নম্বৰ ডকুমেণ্টখন হৈছে একাউণ্ট ডিটেইল, আপুনি যিটো বেংক একাউণ্টৰ নাম্বাৰত এই ছাবচিডিৰ টকাখিনি ল'ব বিচাৰে সেই একাউণ্টৰ ডিটেইল দিব লাগিব। আৰু 3 নম্বৰ ডকুমেণ্টখন হৈছে ফিল্ড ইনস্পেকশ্যন ৰিপৰ্ট, যিখন আপোনাক এজন চৰকাৰী ভেটেনাৰী ডক্টৰে আহি ব্যৱসায়টো কৰিব বিচৰা ঠাইখিনি ইনস্পেকশ্যন কৰিব আৰু এটা ৰিপৰ্ট দিব, এই ডকুমেণ্টখনো প্ৰয়োজন হ'ব। 4 নম্বৰ ডকুমেণ্টখন হৈছে আইডেণ্টিটি প্ৰুফ, আইডেণ্টিটি প্ৰুফ হিচাপে পেন কাৰ্ড, আধাৰ কাৰ্ড, ভোটাৰ কাৰ্ড, ড্ৰাইভিং লাইচেন্স ইত্যাদিৰ যিকোনো এখন দিব পাৰিব। 5 নম্বৰ ডকুমেণ্টখন হৈছে এড্ৰেছ প্ৰুফ, এড্ৰেছ প্ৰুফ হিচাপেও পেন কাৰ্ড, ভোটাৰ কাৰ্ড, ইলেক্ট্ৰিচিটি বিল ইত্যাদিৰ ভিতৰত যিকোনো এখন ডকুমেণ্ট দিব পাৰিব।
6 নম্বর ডকুমেন্টখন হল কাস্ট সার্টিফিকেট আপনার যদি কাস্ট সার্টিফিকেট আছে অর্থাৎ এসটি এসসি ওবিসি যিকোনো ক্যাটাগরিত যদি আপনি পড়ে তেনে হলে সার্টিফিকেটখন দিব লাগিব আর যদি আপনার কাস্ট সার্টিফিকেট নাই তেনে হলো কোনো কথা নাই 7 নম্বর ডকুমেন্টখন হইছে ল্যান্ড হোল্ডিং সার্টিফিকেট অর্থাৎ আপনি যিখিনি ঠাইত ব্যবসায়টো করিব বিচাৰিছে সেই মাটিখিনি আপনার নামত যদি আছে তেনে হলে জবানবন্দি বা খাজনার রসিদ যদি আপনার নামত নাই তেনে হলে লিজ এগ্রিমেন্টখন দিব লাগিব 8 নম্বর ডকুমেন্টখন হইছে এডুকেশন কোয়ালিফিকেশন সার্টিফিকেট 9 নম্বর ট্রেনিং সার্টিফিকেট আপনি যদি এই গাহরি পালন ব্যবসায়ের ট্রেনিং লই থাকে তার সার্টিফিকেটখনো ইয়ার লগত গাঁথি দিব লাগিব 10 নম্বর ইনকাম প্রুফ যেটু টেট লাইসেন্সর জড়িয়ে প্রুফ করব পারিব আর এই টেট লাইসেন্সখন পঞ্চায়েত সেক্রেটারির পৰা উলিয়াই লব 11 নম্বর ডকুমেন্টখন হইছে ইনকাম ট্যাক্স রিটার্ন ফাইল আপনি যদিহে ইনকাম ট্যাক্স দিয়ে তেনেহলে তার প্রমাণ দিব লাগিব আর যদি নিদিয়ে তেনেহলেও কোনো কথা নাই 12 নম্বর ডকুমেন্টখন হইছে ব্যাংক স্টেটমেন্ট আপনার ব্যাংক অ্যাকাউন্টর যা 6 মাহর ট্রানজ্যাকশন ডিটেলর জেরক্স কপি এটা পিন করে দিব 13 নম্বর ডকুমেন্টখন হইছে ডিপিআর অর্থাৎ ডিটেল প্রজেক্ট রিপোর্ট যখন ভেটেনারি ডক্টরের পৰা বনাব লাগিব 14 নম্বর ডকুমেন্টখন হইছে প্রজেক্ট এরিয়া ফটো আপনি যিখিনি ঠাইত এই ব্যবসায়টো স্টার্ট করব বিচাৰিছে তাতে এখন ফটো উঠিব আর এই ফটোখন ডকুমেন্টখিনিৰ হৈতে পিন করে দিব 15 নম্বর ডকুমেন্টখন হইছে এক্সপিৰিয়েন্স সার্টিফিকেট আপনি যদি আগৰ পৰাই এই ব্যবসায়ৰ লগত জড়িত তেনেহলে ইয়াৰ এক্সপিৰিয়েন্স সার্টিফিকেট এখন বনাই পিন করে দিব আর সদৌ শেষত 16 নম্বর ডকুমেন্টখন হইছে জিআই টেক আপনার মোবাইলত জিআই টেকৰ এটা এপস ডাউনলোড করে ফার্মখন খুলিব বিচরা ঠাইখিনিত এটা ফটো উঠিব আর ফটোখন ডকুমেন্টৰ হৈতে গাঁথি দিব প্রিয় বন্ধুসকল এই 16খন ডকুমেন্ট প্লাস এপ্লিকেশন ফর্মখনৰ হৈতে এটা ফাইল বনাই আপোনালোকৰ ডিস্ট্রিক্টত থকা ডিস্ট্রিক্ট ভেটেনারি অফিস অর্থাৎ ডিওভি অফিসত জমা দিব লাগিব ডিস্ট্রিক্ট ভেটেনারি অফিসে আপোনাৰ আটাইবোৰ ডকুমেন্ট পুনৰ পৰীক্ষা কৰিব আৰু যদিহে এই আসনিটোৰ বাবে প্ৰয়োজন হোৱা আটাইবোৰ ডকুমেন্ট আৰু ক্রাইটেৰিয়া ফুলফিল কৰিব পাৰিছে তেনেহলে এখন ৰিকমেণ্ডেশ্যন লেটাৰৰ হৈতে আপোনাৰ ফাইলটো পুনৰ আসাম লাইভস্টক এণ্ড পোল্ট্রি কর্পোরেশন লিমিটেড অর্থাৎ এলপকোর অফিসলৈ ফরওয়ার্ড করে দিব এলপকোর ম্যানেজিং ডিরেক্টরে পুনৰ আপোনাৰ ডকুমেন্টখিনি পরীক্ষা কৰি চাব আৰু ষ্টেট লেভেল চেংচনিং এণ্ড মনিটৰিং কমিটি অর্থাৎ এস এল এছ এম চি কমিটিক এই সাবচিডি ৰিলিজ কৰিবৰ বাবে আদেশ দিব আৰু সদৌ শেষত এই ষ্টেট লেভেল চেংচনিং এণ্ড মনিটৰিং কমিটিয়ে আপুনি পাবলগীয়া ছাবচিডিৰ টকাখিনি ৰিলিজ কৰি দিব প্রিয় বন্ধুসকল আপোনালোকে যদিহে এই আসনিটোৰ কপিটো লব বিচাৰিছে তেনেহলে মোক হোৱাটছএপত নিশ্চয় ফলো কৰিব লগতে মোৰ ফেচবুক একাউণ্টটো ফলো কৰিবলৈ একেবাৰে নাপাহৰিব আশা কৰিছো আপোনালোকে ভিডিওটো চাই ভাল পাইছে যদি ভিডিওটো চাই ভাল পাইছে তেনেহলে লাইক শ্বেয়াৰ আৰু কমেন্ট কৰিবলৈ একেবাৰে নাপাহৰিব আৰু যদিহে পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলটোত ভিডিও চাই আছে তেনেহলে চেনেলটো ছাবস্ক্রাইব কৰি লব পুনৰ অন্য এটা ভিডিওত আপোনালোকক সকলোকে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় মাগিছো ধন্যবাদ